নগাঁৱত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু ইয়াৰ পিছতেই খং উঠিল মুখ্যমন্ত্ৰী খঙে একেবাৰে চুলিৰ আগ পালেগৈ মুখ্যমন্ত্ৰী আৰু ইয়াৰ পিছত উপায়ুক্তক এইদৰে মুখ্যমন্ত্ৰীয়ে দিলে ধমক মুখ্যমন্ত্ৰীৰ প্ৰশ্ন কোনো ৰজা মহাৰজা আহিছে নেকি কাৰ বাবে আপোনালোকে গাড়ী ৰখাইছে প্ৰকৃতপক্ষে মুখ্যমন্ত্ৰীৰ নগাঁৱৰ আগমনৰ বাবে জিলা প্ৰশাসনে এই গাড়ীসমূহ আবদ্ধ কৰি ৰাখিছিল ৰাজপথতে দীঘলীয়া সময় ধৰি যান জঁটৰ সৃষ্টি হৈছিল আৰু ইয়াতেই খং উঠিল হিমন্ত বিশ্ব শৰ্মাৰ অৱশেষত মুখ্যমন্ত্ৰীয়ে নিজেই গাড়ীসমূহ মুকলি কৰি দিলে মুখ্যমন্ত্ৰী আহিব বুলি ৰাস্তাটো বহুত দেৰিৰ পৰা বন্ধ কৰি ৰাখিছে মানুহৰ ক্ষতি হৈছে সেইবিলাক মই তাকে অফিচাৰসকলক কৈছোঁ যে বেছিকৈ বেটিব্যস্ত কৰিব নালাগে মিনিমাম কৰি থৈ দিব বেছি কৰিলে মানুহে বেয়া পায় এইদৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নগাঁৱৰ উপায়ুক্তক ৰাজপথতে দিয়া ধমক এতিয়া ভাইৰেল হৈ পৰিছে সামাজিক মাধ্যমত ব্যুরো রিপোর্ট টাইম পুরা গাড়ি জানে না।